নমস্কাৰ আজি সবিশলৈ মই শান্তন মহন্তই স্বাগতম জনাইছোঁ মূল্য বৃদ্ধিৰ কথা নতুনকৈ কোৱাৰ প্ৰয়োজন নাই দাম বৃদ্ধি হৈছে সামগ্ৰিকভাৱে যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী আছে সেই সামগ্ৰীসমূহৰ দাম বৃদ্ধি হৈ আছে আৰু তাৰ মাজতে ৰাজ্য চৰকাৰৰ এগৰাকী গুৰুত্বপূৰ্ণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ দাবী বা চন্দ্ৰমোহন পাটোৱাৰীয়ে এটা সূত্ৰ ঘোষণা কৰিছে সূত্ৰ এটা কৈছে যে মানুহ কেনেকৈ ধনী হয় মানুহ কেনেকৈ দুখীয়া হয় যদি আপুনি পূৰ্বজন্মত পাপ কাম কৰিছে তেতিয়াহ'লে এই জন্মত আপুনি দুখীয়া হৈ জন্ম লৈছে বা দুখীয়া হৈ থাকিব লাগিব যদি আপুনি পূৰ্বজন্মত পুণ্য কৰিছে এই জন্মত আপুনি ধনী হৈছে ধনী হিচাপে জীৱন নিৰ্বাহ কৰিব পাৰিব এই ঘটনাবোৰে কি সূচাইছে ৰাজ্যত এতিয়া পাপীৰ সংখ্যা পূৰ্বজন্মৰ পাপীৰ সংখ্যা বৃদ্ধি হৈছে নে পুণ্য কৰা লোকসকলৰ সংখ্যা বৃদ্ধি হৈছে আজি ৰাইজে জনাব অসমবাসী ৰাইজ কি অৱস্থাত আছে কি ধৰণে দিন কটাইছে তেওঁলোকে নিজকে পাপী বুলি ভাবে নে মহাপী বুলি ভাবে বিভিন্ন প্ৰসংগ আছে আমি উত্থাপন কৰিম ষ্টুডিঅ'ত আমাৰ অতিথিসকল আছে স্বাগতম জনাব বিচাৰিছোঁ ডক্টৰ দেৱজিত মহন্ত বিজেপি মুখপাত্ৰ স্বাগতম জনাইছোঁ মহন্ত ডাঙৰীয়া কংগ্ৰেছ মুখপাত্ৰ ৰূপক দাসক স্বাগতম জনাইছোঁ আপৰ যুটীয়া সমন্বয়ক লক্ষ্মীকান্ত ডুবে আছে আমাৰ লগত লক্ষ্মীকান্ত ডুবেক স্বাগতম জনাইছোঁ মাজুলীৰ পৰা আমাৰ সুতীৰ্থ তামুলী থাকিব নগাঁৱৰ পৰা সাংবাদিক অজিত শইকীয়া গোৱালপাৰাৰ পৰা সাংবাদিক যোগেন সূত্ৰধাৰ আমি কথা পাতি যাম তাৰ পূৰ্বে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সেই যি বাণী সেয়া আমি আগৰ চোৰ আছিল সময়ত যি যি পাপ পুণ্য কৰিলো তাৰ পৰা অলপ আৰু বৰ্তমান জীৱনত যি যি পাপ পুণ্য কৰিলো তাৰ পৰা অলপ পাপ অলপ পূন্য আহি হেৰি নহয় প্ৰাৰব্ভ্য হ'ল সেই প্ৰাৰভ্যত আমি জীয়াইছোঁ নহ'লে এম বি এ পাছ কৰা মানুহ ভাৰতবৰ্ষত দুই যদি দহ কোটিমান আছিলে কিন্তু মুকেশ আম্বানী আৰু অনিল আম্বানী তেওঁলোকো এম বি এ ত তেওঁলোকে যে ইমান ডাঙৰ হৈ গ'ল আৰু এম বি এ পাছ কৰি যে তেওঁলোকৰ তাৰ চাকৰিৰ কাৰণে দৰখাস্ত লয় এম বি এ পাছ কৰি মানুহে লাইন ধৰি আছে দুটা মানুহ মুকেশ আম্বানী দুটা আৰু অনিল আম্বানী এই দুটা যে হ'ল বাকী এম বি এবিলাক কিয় নহ'ল কিয় আমি তেওঁলোকৰ পূৰ্বজন্মৰ যিটো কম্পিউটাৰত তেওঁলোকৰ সঞ্চিত তাত পুণ্যৰ ভাগটো বেছি আছিল আৰু সেইকাৰণে বৰ্তমানৰ এই যিটো প্ৰাৰম্ভত তেওঁলোকৰ পুণ্যৰ ভাগটো ইমান বেছি হৈছে যে তেওঁলোকে আমাৰ এই পৰিয়াল লৈছে আৰু সেনেকুৱা এম জি এ পাছ কৰা মানুহে তেওঁলোকৰ সন্মুখত দৰ্খাস্তলৈ গৈ আছে কৈছে চাকৰি নাই যা যোৱা কাৰণ কিয় সেই আগত যে চলা আছিল জন্ম কৰিলোঁ সেই জন্মগ্ৰহণৰ সময়ত আমাক এই কম্পিউটাৰত তাত পাপৰ ভাগটো বেছি আছে তাৰ কাৰণে আমি ফল বহি আছোঁ আৰু যিখিনি পাপ কৰিলেও ভগৱানৰ কম্পিউটাৰ সেইখিনি নদৈ থাকিম যিখিনি পুণ্য কৰিলোঁ সেইখিনিও ভগৱানৰ ঘৰত কম্পিউটাৰ ন ধৰি থাকিম গতিকে এয়া আছিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ বাণী আৰু এই কথাটো কৈছে গতিকে যিসকল দৰ্শক নিবনুৱা আমাৰ লগত এই মুহূৰ্তত আছে শিক্ষিত নিবনুৱা যিসকল এম বি এ যিসকল অভিযন্তা যিসকলে চাকৰি পোৱা নাই আপোনালোক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মাপে পাপীয়ে নহয় সম্ভৱতঃ মহাপী আৰু তাৰবাবে এতিয়া দেখিবলৈ পোৱা গৈছে যি ধনী ব্যক্তিৰ কথা কৈছে আম্বানীৰ কথা কৈছে কাৰণ আম্বানীয়ে পূৰ্বজন্মত মহাপুণ্য কৰিছিল আৰু সেইবাবে আম্বানী আজিৰ তাৰিখত ধনী ঠিক তেনেদৰে যদি ধনী মানুহৰ কেটেগৰীত আপোনালোকে চাবলৈ যায় হয়তো নীৰৱ মোদীৰ কথা আহিব পাৰে বিজয় মালিয়াৰ কথা আহিব পাৰে ইব্ৰাহিমৰ কথা আহিব পাৰে তেওঁলোক ধনী আজিৰ তাৰিখত পূৰ্বজন্মতো বহুত পুণ্য কৰিছিল আৰু সেইবাবে এতিয়া ধনী হৈছে আৰু দেশ এৰি পলাই যাবলগীয়া হৈছে মষ্ট ৱানসকলৰ ওচৰলৈকে আহিব বিচাৰিছোঁ ঠিক আছে মই কংগ্ৰেছ মুখপাত্ৰৰ পৰা আৰম্ভ কৰিব বিচাৰিছো ব্যক্তিগতভাৱে যদি সুধো ৰূপক দাস আপুনি ধনী নে দুখীয়া আজিৰ তাৰিখত অসমত চাওক মই সেইধৰণে উত্তৰটো দিয়াৰ আগতে অসমৰ যিসমূহ নিবনুৱা আছে মোৰ ভাই ভনী বা যিসকল আছে নিবনুৱা বন্ধুবৰ্গ সকলোকে এই প্ৰশ্নটো মই তেওঁলোকলৈ ঠেলি দিব বিচাৰিছোঁ খালী মই মাননীয় মন্ত্ৰী মহোদয়ৰ বক্তব্যৰ ওপৰত মই দুটা কথা ক'ব বিচাৰিছোঁ তেওঁ ক'লে যে এম বি এ বহুত আছে ভাৰতবৰ্ষত দ মানে বহুত দহ কোটিমান আছে বুলি তেখেতে ক'লে তাৰ মাজত দুজনেই খালী ধনী হ'ব পাৰিছে কাৰণ সেই দহ কোটি মানুহৰ ওপৰত প্ৰধানমন্ত্ৰীৰ হাতখন নাই আৰু এই দুজন মানুহৰ ওপৰত বা মুছলিমীয় কেইজনমান মানুহৰ ওপৰত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ বিশেষ চকু আছে বিশেষ দৰদ আছে সেইকাৰণে এই বাকী দহ কোটি এম বি এ আজি একো কৰিব পৰা নাই তেওঁলোকে এটা চাকৰি যোগাৰ কৰি ল'ব পৰা নাই কিন্তু এই দুই চাৰিজন মুছলিমীয় মানুহে আজি হাজাৰ হাজাৰ কোটি টকাৰ সম্পত্তি লক্ষ লক্ষ কোটি টকাৰ সম্পত্তি গঢ়িব পাৰিছে বিশ্বৰ ভিতৰত ধনাধ্য তালিকাত তেওঁলোকৰ নাম সন্নিৱিষ্ট হৈছে দ্বিতীয় কথা এই যে প্ৰধানমন্ত্ৰী ডাঙৰে তেওঁলোকক কেলৈ কৰিলে সেই এটা প্ৰশ্ন মানুহৰ মনত আহিল এতিয়া সেই প্ৰশ্নটোৰ উত্তৰটো হৈছে তেওঁ যেতিয়া নিৰ্বাচন খেলিবলৈ টকাৰ প্ৰয়োজন হয় হেলিকপ্তাৰৰ প্ৰয়োজন হয় এই মানুহবিলাকে তেওঁ সেইধৰণে সহায় কৰে আৰু সেই কথাবিলাক আপোনালোকেও জানে আমিও পাইছোঁ যে আদানীৰ হেলিকপ্তাৰত উঠিয়ে তেওঁ দুই হাজাৰ চৈধ্য চনত তেওঁ কেম্পেইন কৰি ফুৰিছিল এই যে তেওঁ কৰিছিল আৰু সেইকাৰণে তাৰ মানে মূল্য হিচাপে আজি তেওঁলোকক তেওঁ বিশেষ দৃষ্টিৰে চাইছে আৰু সেই মানুহবিলাকক হাজাৰ হাজাৰ কোটি টকা লোন মাফ কৰি দিয়া হৈছে লোনৰ সুত বা মূলধন মাফ কৰি দিয়া হৈছে কিন্তু আমাৰ যিসকল নিবনুৱা আছে বা সৰু সৰু কাম কৰি আমি চলি আছো আপুনি যিটো প্ৰশ্ন মোক সুধিছে ময়ো এজন ব্যৱসায়ী যদিও মই এটা দলৰ মুখপাত্ৰ হিচাপে আহিছোঁ মোৰ পেচা হ'ল ব্যৱসায় ময়ো এজন ব্যৱসায়ী কিন্তু মই ব্যৱসায়ী হিচাপে মই কিন্তু সেই ধৰণৰ কোনো লাভালাভ বেংকৰ সুত আমি দিয়েই আছোঁ কৰোণা গ'ল কিবা হ'ল আমি দিয়েই আছোঁ আমি কিন্তু ক'তো এক টকাও পোৱা নাই উল্টা বেংকত থোৱাৰ নামতো আমি পইচা দিবলগীয়া হৈছে আৰু বেংকৰ পৰা ওলোৱাৰ নামতো এতিয়া পইচা দিব লগা হৈছে বেংকত পইচা জমা থোৱাৰ নামত পইচা দিয়া কথা কিন্তু আগতে আমি কেতিয়াও শুনা শুনা নাছিলে কিন্তু এইবাৰ হৈছে মই আখিম ৰূপক দাস ডাঙৰীয়া এই প্ৰসংগটোৱে উত্থাপিত হৈছে আজি ঠিক আছে মই ষ্টুডিঅ'ৰ মজিয়ালৈ আকৌ আহিম এইবাৰ যাব বিচাৰিছো নগাঁওলৈকে আজি ৰাইজেই উত্তৰ দিব ৰাইজ ধনী অসমৰ মানুহ এতিয়া ধনী হৈছে নে দুখীয়া হৈছে যদি ধনী হৈছে পুণ্য কৰিছিল পূৰ্বজন্মত যদি দুখীয়া হৈছে পূৰ্বজন্মত পাপেৰে লুতুৰি পুতুৰি হৈ আছিল অজিত শইকীয়া নগাঁওবাসীয়ে কি কয় নগাঁওবাসীয়ে কি জনাব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মন্তব্য আমি শুনাইছোঁ ইতিমধ্যে তেওঁ কৈছে যে হেজাৰ হেজাৰ কোটিৰ ঘৰত কৈছে এম বি এ আছে কিন্তু তেওঁলোকে চাকৰি পোৱা নাই পূৰ্বজন্মত পাপ আছিলে আৰু যিসকলে ধনী হৈছে তেওঁলোকে পুণ্য কৰিছিল এতিয়া নগাঁওবাসীয়ে তাৰ উত্তৰ কি ধৰণে দিব তেওঁ ধনী হ'ব মোৰ লগত কেইবাজনো ব্যক্তি আছে মই পোনে পোনে বি এন চি ইউ চত আহিব বিচাৰিছো ছ'চিয়েল মিডিয়াত তেওঁ আপুনি যথেষ্ট সক্ৰিয় হৈ থাকে চন্দ্ৰমোহন পাটোৱে যিটো বক্তব্য সেইটো হয়তো আপুনি শুনিছে কি কব এই মহ এনেকুৱা তুলুঙা মন্তব্য কৰি আচলতে তেওঁ কি কৈছে অসমৰ যি সোতৰ লাখ মানে শিক্ষিত নিবনুৱা তেওঁলোকক তেওঁ তুলুঙা মন্তব্যৰ সৈতে অপমানিত কৰিছে লগতে অসমত যি এক কোটিতকৈ বেছি বিল' প্ৰভাৰ্টি লাইন মানে তেওঁলোকে দৰিদ্ৰ সমাজত কিমাৰেখাৰ তলত বাস কৰা মানুহ আছে তেওঁলোকক তেওঁ অতি বেয়াকৈ মানে তুলুঙা মন্তব্য দিয়া আমি দেখিছোঁ আৰু এইটোক আমি ধিক্কাৰ দিছোঁ আৰু লগতে মই চন্দ্ৰমোহন পাটোৱাৰীদেৱক সুধিব বিচাৰিছোঁ যে তেওঁ কৰা কি পাপৰ কাৰণে তেওঁ গৈ মানে অসম গণ পৰিষদ দলৰ সভাপতিৰ আসন এৰি তেওঁ গৈ পেলাই নিজৰ নাক কাটি পেলাই ভাৰতীয় জনতা পাৰ্টীত জইন কৰিবলগীয়া হৈছিল আৰু লগতে মই তেওঁক সুধিবলৈ বিচাৰিম যে তেওঁ যে এই গোটেই অসমখনত যিমানবিলাক উদ্যোগ মন্ত্ৰী হিচাপে প্ৰত্যেকটো উদ্যোগত আচলতে তেওঁ মানে শ্মশানমুখী যাত্ৰা কৰিছে কি পাপৰ কাৰণে এই গোটেই অসমৰ উদ্যোগবিলাক শ্মশানমুখী যাত্ৰা হৈছে এইটো অতি দুখজনক কথা যে ৰাজ্যখনত আজি ইটোৰ পাছত প্ৰত্যেক দিনাই আমি শুনিবলৈ পাইছোঁ যে ল'ৰাবিলাক গৈ পেলাই আলফাত জইন কৰিছে অ'ৰ ক'ৰবাত গৈছে এনেকুৱা ধৰণৰ যিবিলাক কথা আমি সদায় শুনিবলৈ পাইছোঁ আৰু ভয়াৱহ ধৰণে যিটো নিবনুৱা সমস্যা বৃদ্ধি হৈছে আজি আপুনি চাওক বানপানীৰ সমস্যাত গোটেই অসমখন জৰ্জৰিত হৈছে এনেকুৱা মুহূৰ্তত তেওঁলোকে যি তুলুঙা মন্তব্য কৰিছে এইবিলাক অতি মানে হাস্যকৰ কথা আৰু লগতে আপুনি চাওক সৰুখিনি মুখ্যমন্ত্ৰীয়ে কৈছিলে একে কথা কিন্তু তেওঁ কৈছিলে যে পাপ কৰিলে মানে কোনোৱে যদি পাপ কৰে তেতিয়াহ'লে তেওঁ কেঞ্চাৰ হয় আকৌ তাৰ পাছত কোনোবা এজনে ক'ব যে আপোনাৰ মূল্য বিধি হয় মোৰ সচেতন মানুহখিনিয়ে মূল্য বিধিৰ বিৰুদ্ধে এটা কথা ক'ব লাগিব যে চন্দ্ৰমোহন পাটোৱাৰীদেৱে যি পা পাপৰ ফলত তেওঁ কয় এইবিলাক মন্তব্য দিয়াইছে তুলুঙা মন্তব্য আৰু তুলুঙা মন্তব্যৰ মূল কাৰণটো হৈছে কি তেখেতে আৰু এটা নাম লৈছে আম্বানী এইবিলাক এইসকলৰ নাম লৈছে এইসকলৰ নাম লোৱাৰ লগে লগে আমি দেখিছোঁ দুখীয়াৰ তেওঁৰ কাম নাইকিয়া অসমখনত দুখীয়াসকলৰ কাম নাইকিয়া হৈ কৰি পেলাইছে এতিয়া তেওঁলোকে এটা কথাই ভাবি আছে যে ধনী শ্ৰেণীয়ে আহক আৰু ধনী শ্ৰেণীৰ দ্বাৰা পৰিচালিত হওক এই তেনেধৰণৰ তেওঁলোকে ভাবি আছে আৰু যিটো তেওঁলোকে পাপ পুণ্য কথা এইবিলাক কৈয়ে আছে এইবিলাক একেবাৰে তুলুঙা মন্তব্য এইবিলাকৰ কাম নাই নহয় তেওঁ মন্ত্ৰী হয় তেওঁলোকে এতিয়া ছাইন্সৰ দিনত এই বিজ্ঞান বিজ্ঞানৰ দিনত বৈজ্ঞানিক হেৰি কৰক আৰু তেওঁ নিজৰ মূল্য বৃদ্ধি কিবা এইবিলাক এইবিলাক ধৰিবই পৰা নাই তেওঁ তেওঁ কি ধৰিব পাৰিব তেখেতৰ নিজৰ অস্তিত্ববিহীন এজন মন্ত্ৰী বুলিও আমি ক'ব পাৰোঁ তেখেতে এতিয়া ভা যদি তেখেতে ভাৰতৰ আদিম যুগলৈ গৈ থাকে তে নতুন প্ৰজন্মক চাকৰি কিয় দি আছে দিব নালাগে নহয় দুখজনক কথা মানে আৰু লগতে তেওঁ যিখিনি কথা কৈছে যে যিমানে পুণ্য কৰিব সিমান সিমানে ধন আৰ্জিব পাৰিব গতিকে সেইকাৰণে তেওঁ কৈছে যে আম্বানী আদানীয়ে আজিৰ তাৰিখত যথেষ্ট পুণ্য অৰ্জন কৰিছে কাৰণে তেওঁলোকে আম্বানী আদানী আজি ভাৰতবৰ্ষৰ আটাইতকৈ ধনী ব্যক্তি তো এই ধৰণৰ যিটো মন্তব্য কৰিছে তেওঁ মানে কি তেওঁ এই মন্তব্যৰ সৈতে কি বুজাব খুজিছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত থকা আজি দেশখন চলাই আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নৰেন্দ্ৰ মোদীয়ে অকল আচলতে চকীদাৰ নহয় নৰেন্দ্ৰ মোদীয়ে আচলতে আম্বানী আদানী চকীদাৰ নহয় বিজেপি দলৰ প্ৰত্যেক প্ৰত্যেকজন নেতা প্ৰত্যেকজন পালি নেতা আৰু প্ৰত্যেকজন নেতা মন্ত্ৰীয়ে হ'ল আম্বানী আৰু আদান আদানীৰ প্ৰকৃতাৰ্থত চৌকি চকীদাৰ আৰু আম্বানী আদানীৰ চকীদাৰ হোৱাৰ কাৰণে তেওঁ আচলতে এই দুখীয়া মানুহবিলাকক তেওঁ এনেধৰণৰ তুলুঙা মন্তব্যৰে অপমানিত কৰিছে দেশৰ দৰিদ্ৰ জনতাক অপমানিত কৰিছে আৰু দেশৰ শিক্ষিত নিবনুৱা যি সোতৰ লাখ শিক্ষিত নিবনুৱা আছে তেওঁলোকক অপমান কৰিছে এইটো অতি দুখজনক কথা আৰু ইয়াক ধিক্কাৰ দিছোঁ আৰু নগৰ পৰা প্ৰতিক্ৰিয়া আহিছে নগৰ পৰা প্ৰতিক্ৰিয়া আহিছে এই প্ৰতিক্ৰিয়া স্বাভাৱিক আহিব বিচাৰিছোঁ ডক্টৰ দেৱজিত মহন্ত আপোনাৰ ওচৰলৈকে আপোনালোকৰ দলৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে যি মন্তব্য কৰিছে আজি নিবনুৱা সমস্যাৰ কথা আমি সকলোৱে জানো আজি কি ধৰণৰ দাম বৃদ্ধিয়ে জুৰুলা কৰিছে ৰাইজক সেই কথা বিজেপি দলটোৱে অন্ততঃ উপলব্ধ উপলব্ধি কৰে তাৰ পাছতো মন্ত্ৰীগৰাকীয়ে কৈছে যে পাপ আৰু পুণ্যৰ ফলতহে আজি এই ধৰণৰ অৱস্থা এটা হৈছে আজি নগৰত এগৰাকী যুৱকে উনুকিয়াই দিছে যে বানপানী হৈছে বহু লোকৰ ঘৰ বাৰী উচ্চ হৈছে তেওঁলোক দৰিদ্ৰৰ পাছত দৰিদ্ৰ হ'ব সেইসকল লোকক কি পাপত নিমজ্জিত হৈ আছিল নেকি পূৰ্বৰ জন্মত যিসকল নিবনুৱা আছে অসমত শিক্ষিত নিবনুৱা সেই নিবনুৱাসকলে আজি চাকৰি পোৱা নাই শিক্ষিত নিবনুৱা তেওঁলোক কি পূৰ্বজন্মৰ পাপৰ বাবে চাকৰি নোপোৱাকৈ আছে নেকি বা ধনী নোহোৱাকৈ আছে নেকি কি জনাব প্ৰথম কথা যিটো বাইট আপোনালোকে দেখুৱাইছে এইটো তেখেতে কি প্ৰসংগত কিয় দিছে এইটো তেখেতৰ ব্যক্তিগত মন্তব্য বুলি মই ভাবিছোঁ যিহেতু মই শাসকীয় দলৰ প্ৰতিনিধি যিটো বিষয়ক লৈ আপুনি মোক সুধিছে মূল্য বৃদ্ধি আৰু বানপানীৰ ক্ষেত্ৰত সেই ক্ষেত্ৰত হয়তো মই ক'ম যে হয় আমি সাতখন ডিষ্ট্ৰিকত জিলাত প্ৰায় সাতাপন্ন হাজাৰ মানুহে এই বানপানীৰ কবলত পৰিছে আৰু যিটো মূল্য বৃদ্ধি বিভিন্ন জনসাধাৰণৰ মাজত এজন হিচাপে মোকো আৰু ভাৰতীয় জনতা পাৰ্টীৰ বিয়াল্লিছ লাখ কাৰ্যকৰ্তাকো কিন্তু মূল্যবৃদ্ধিয়ে এফেক্ট কৰিছে হয়তো মই এই ক্ষেত্ৰত এইটোৱেই ক'ম যে মূল্যবৃদ্ধিৰ কাৰণে চৰকাৰে কি কৰিছে আমি যদি খুব সূক্ষ্মভাৱে চাওঁ মূল্যবৃদ্ধি দুটা খণ্ডত হয় এটা হয় যিটো অত্যাৱশ্যকীয় সামগ্ৰী আমাৰ চাউল দাইল আলু সেইবিলাক আৰু আনটো হৈছিল শাক পাচলি শাক পাচলিৰ যিটো মূল্য বৃদ্ধিৰ ক্ষেত্ৰত মই এইটোৱেই ক'ম যে অসম চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনাৰ চেনেলৰ জৰিয়তে মই চাই থকা দৰ্শকখিনিক অৱগত কৰাওঁ যে ইয়াৰ ক্ষেত্ৰত চৰকাৰে এটা টাস্ক ফ'ৰ্চ কমিটি গঠন কৰিছে যাতে কোনোৱে কৃত্ৰিমভাৱে আৰ্টিফিচিয়েল স্কেয়াৰচিটি দেখুৱাই মূল্য বৃদ্ধি কৰিব নোৱাৰে আৰু যিটো আমাৰ হোলচেলাৰ আৰু ৰিটেলাৰ থাকে তাৰ মাজত যাতে দামৰ খুব বেছি এটা ডিফাৰেঞ্চ নাথাকে তাৰে কাৰণে এটা টাস্ক ফ'ৰ্চ কমিটি ইতিমধ্যে গঠন কৰা হৈছে আৰু যিটো নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ ক্ষেত্ৰত যদি আমি চাওঁ হয় দুটা বিশেষকৈ দুটা মহাপ্ৰলয় আমাক একেষ কৰিছে কৰোণা আৰু যুদ্ধৰ কাৰণে কিন্তু তাৰে ক্ষেত্ৰতো চৰকাৰে জনসাধাৰণে যাতে মূল্য বৃদ্ধিৰ কুঙা নহয় বা মূল্য বৃদ্ধিৰ কাৰণে যাতে নিজৰ জীৱনৰ বাজেটত আউল নালাগে তাৰ কাৰণে ইতিমধ্যে চৰকাৰে যিটো আমি আগতে এক্সপৰ্ট কৰিছিলোঁ বাহিৰলৈকে যিটো আটা সেই আটাটো পঠাইছিলে চৰকাৰে এতিয়া ৰেষ্ট্ৰিকশ্যন দিছে যে এতিয়া ভাৰতৰ পৰা কোনো ধৰণৰ আটা বিদেশৰ বজাৰলৈকে নাযায় দ্বিতীয়তে যদি চাই একচেপ্ট চেনি আৰু নিমখত বাদে বেছিভাগ সামগ্ৰীয়ে কম বেছি পৰিমাণে আমি বিদেশৰ পৰা ক্ৰয় কৰিবলগীয়া হয় বা প্ৰায় ফিফটি পাৰ্চেণ্ট আমি বাহিৰৰ পৰা কিনো আগতে সেই সামগ্ৰীটো আনিলে আমি চৰকাৰে পঞ্চাছ মানে বত্ৰিছ শতাংশ ক্ৰয় লৈছিলে এতিয়া সেইটো কমাই বাৰ শতাংশ কৰিছে মই এইটোৱেই ক'ম চাই থকা দৰ্শকখিনিক মূল্যবৃদ্ধিয়ে হয় মূল্যবৃদ্ধি মই নোহোৱা বুলি নকওঁ কিন্তু জনসাধাৰণে এই এইটো কথাও মই আপোনালোকক আশ্বস্ত কৰিব বিচাৰিছোঁ চৰকাৰখন আপোনালোকৰ মাজৰে এটা অংশ চৰকাৰৰ কোনো এটা বেলেগ সংস্থা নহয় আমি আপোনালোকৰ ওচৰত দায়বদ্ধ অনাগত সময়ত ডেফিনেটলি মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ কাৰণে ঠিক আছে মই আহিম মহন্ত ডাঙৰীয়া আপুনি যিটো কথা কৈছে সেয়া আপুনি দলীয় ফালৰ পৰা কৈছে কিন্তু মন্ত্ৰীগৰাকীৰ যি মন্তব্য সেই মন্তব্য অতি আশ্চৰ্যকৰ মই লক্ষ্মীকান্ত ডুবেৰ ওচৰলৈকে অহাৰ পূৰ্বে এবাৰ মাজুলীৰ ওচৰলৈ মাজুলীত যাব বিচাৰিছোঁ মাজুলীলৈকে জ্যোতিষ তামুলীয়া আমাৰ মাজত আছে জ্যোতিষ মন্ত্ৰীয়ে কয় যে পাপৰ ফলত মানুহ দুখীয়া হৈ আছে দৰিদ্ৰ হৈ আছে অসমৰ মানুহ এতিয়া দৰিদ্ৰ হৈ গৈছে নে ধনী হৈ গৈছে মাজুলীত সম্ভৱতঃ আপুনি এটা বাসগৃহত উপস্থিত আছে এটা পৰিয়ালত উপস্থিত আছে কি ধৰণে চলিছে এটা এটা পৰিয়াল হয় সান্দনু মহন্ত মই এটা বিশেষ পৰিয়াল দেখুৱাম যিহেতু মই মাজুলীত এটা পৰিয়ালৰ ঘৰত উপস্থিত আছোঁ আচলতে দৰিদ্ৰ লোকসকলে কেনেধৰণে জীৱন নিৰ্বাহ কৰিছে সেই পৰিৱেশটো মই দেখুৱাব বিচাৰিছোঁ এইটো এটা অত্যন্ত দৰিদ্ৰ পৰিয়ালৰ ব্যক্তি তেওঁলোকে আইতা মই তেওঁলোকৰ মনোভাৱ জানিবলৈ চেষ্টা কৰিম মোৰ সৈতে গাঁৱৰ স্থানীয় বাসিন্দাও আছে মই তেওঁলোকৰ পৰা মনোভাৱ জানিবলৈ চেষ্টা কৰিম আইতা ভাত বনাইছে বনাইছোঁ কিহেৰে বনাইছে ভাত আৰু বনসাক দাইল আলুগুটিটোক আমি কিনিব নোৱাৰোঁ নহয় দৰিদ্ৰ পৰিয়াল ঘৰখনত মা যি দুজনী মতা মানুহ নাই ইনকমৰ কোনো পথ নাই আৰু দোকান বজাৰলৈ যাব নোৱাৰোঁ আকাশতকৈ বেছি মানে ওখ হৈছে দাম আমি জীয়াই থাকোঁ কেনেকৈ ইফালে মই হৈছোঁ অসুখীয়া মানুহ এই দৰিদ্ৰতাৰ বাবে মন্ত্ৰীয়ে কৈছে আপোনাৰ পূৰ্বজনৰ পাপৰ ফল বুলি অঁ সেইটো তেখেতসকল জ্যোতিষীৰ কাৰণে জানিছে আমি নাজানো আৰু এতিয়া মোৰ মেইন কথা হ'ল মই দৰৱ নাখালেখন মই জীয়াই থাকিব নোৱাৰোঁ এতিয়া মই দৰৱ কিনো কেনেকৈ আৰু গাটো বেছিকৈ বেয়া হ'লে মই যোৰহাটলৈ যাবলগীয়া হয় ফেৰী ভাড়া বঢ়াই দিছে কাৰোবাক খুজি পেলাই যদি পইচা এটা লৈ পেলাই যাওঁ মই আকৌ ঘূৰি আহিব নোৱাৰোঁ তেতিয়াহ'লে চৰকাৰে আমাৰ দৰিদ্ৰ মানুহৰ কাৰণে ইমান দয়া কৰিছে কিয় নিশ্চয়কৈ এয়া হৈছে সাধাৰণ গঞাৰ মনোভাৱ মই আৰু স্থানীয় বাসিন্দা আছে মই তেওঁলোকৰ মনোভাৱো জানিবলৈ চেষ্টা কৰিম যিহেতু ঘৰখনত কাষৰীয়া কেইবাগৰাকীও ব্যক্তি আছে মই আপোনাৰ পৰা প্ৰথমতে জানিবলৈ চেষ্টা কৰিম আচলতে কি হৈছে মন্ত্ৰীগৰাকীয়ে পাপ পুণ্যৰ কথা কৈছে দৰিদ্ৰতা পাপৰ কাৰণ বুলি কৈছে এই যে মূল্য বৃদ্ধিয়ে কোঙা কৰিছে এই গোটেই প্ৰক্ৰিয়াবোৰ মন্ত্ৰীৰ এই বক্তব্যটো আপোনালোকে কেনেধৰণে গ্ৰহণ কৰিছে নাই এগৰাকী বহুবলকী মন্ত্ৰী বহু সময়ত এইগৰাকী মন্ত্ৰীয়ে এনেধৰণৰ তুচ্ছতাচল্য বক্তব্যৰ জৰিয়তে জনসাধাৰণক তেওঁ অপমান কৰি আহিছে আজি তেওঁ যি কথা কৈছে ই সঁচাকৈ গৰিহণাৰ যোগ্য যে পূৰ্বৰ পাপৰ ফলত মানুহ দুখীয়া হয় পুণ্যৰ ফলত ধনী হয় এই কথা বতৰাবোৰে তেওঁ সমগ্ৰ এই দুখীয়া শ্ৰেণীৰ ৰাইজক তেওঁ অপমান কৰিছে আৰু এই যে দুখীয়া ৰাইজ কেনে কিয় হ'বলগীয়া হৈছে এই চৰকাৰখনে দেখিছে আজি মূল্যবৃদ্ধিয়ে যেনেদৰে সাধাৰণ জনসাধাৰণক কোঙা কৰিছে এই গোটেই বিষয়টোৰ পৰা ফালি ফালৰি কাটি আচলতে এই অসম মন্ত্ৰীসভাৰ এইসকল মন্ত্ৰী বিধায়কে মূল বিষয়টোৰ পৰা ফালৰি ফালৰি কাটি আচলতে এনেধৰণৰ কিছুমান বক্তব্য প্ৰদান কৰে আমি সিছুদিনৰ আগত দেখিছিলোঁ যে কেঞ্চাৰ বেমাৰ কেঞ্চাৰ বেমাৰৰ ক্ষেত্ৰতো এনেধৰণৰ বক্তব্য দিছিলে গতিকে এগৰাকী অতি তৰল মন্ত্ৰী একদম বিফল মন্ত্ৰী আপোনালোকে দেখিছে যে তেওঁ এগৰাকী পৰিবহণ মন্ত্ৰী উদ্যোগ মন্ত্ৰী পৰিবহণ মন্ত্ৰী হিচাপে যোৱা আঠ মাৰ্চ কি বুলি কয় আঠ ছেপ্টেম্বৰত তেওঁ মানুহ মাৰিলে যিটো কথা মাজুলী নাও দুৰ্ঘটনাত তেওঁ মানুহ মাৰিলে গতিকে তেওঁ এটা যিটো দপ্তৰত আছে তেওঁ সেই দপ্তৰটো চলাব পৰা নাই আজি পৰিবহণ আজি উদ্যোগ মন্ত্ৰী এজ এগৰাক এজন নিবনুৱা আজি সংস্থাপন দিব পৰা নাই আজি আলফালে ল'ৰা অসমীয়া ল'ৰা গৈছে কিয় গৈছে গতিকে এনেধৰণৰ বহু বল কি এনেধৰণৰ তুলুঙা মন্তব্য আৰু এনেধৰণৰ বক্তব্যৰ জৰিয়তে এই গোটেই জনসাধাৰণৰ বা অসমৰ ৰাইজক তেওঁলোকে বিভ্ৰান্ত কৰিছে আৰু এনেধৰণৰ কথা কোৱা অধিকাৰ নাই গতিকে এইগৰাকী মই আহিম আপোনাৰ ওচৰলৈকে যদি এই কথাটো জানিবলৈ চেষ্টা কৰিব আপুনি যিহেতু পৰিয়ালটোত আছে আৰু আমি দেখা পাইছোঁ যে আজিৰ যুগতো এই সময়তো চৌকাত বনাই আছে ভাত বনাই আছে আঁচনিসমূহ আছিলে ৰাজ্য চৰকাৰৰ সেই আঁচনিসমূহ লাভ কৰা নাই নেকি তেখেতে কৈছে যে তেখেত বিধৱা এগৰাকী মহিলা আৰু অৰুণোদয় আঁচনি সামৰি লোৱা বুলি কৈছিল সেই অৰুণোদয় আঁচনি লাভ কৰিছে নে কৰা নাই যদি লাভ কৰিছে অৰুণোদয় আঁচনিত ধনখিনিৰে যাৱতীয় কাম কাজ বা তেওঁলোক তেওঁৰ খৰচখিনি ওলাইছেনে ওলোৱা নাই দ্বিতীয় প্ৰসংগ উজলা আঁচনিৰ জৰিয়তে ৰন্ধন গেছৰ ব্যৱহাৰ কৰিব পাৰিছেনে কৰা নাই আঁচনি আৰু কি কি লাভ কৰিছে যদি লাভ কৰা নাই কিয় লাভ কৰা নাই ঘৰটোও মই পকী ঘৰ দেখা নাই এই মুহূৰ্তত চৰকাৰী ঘৰ যে বাস বাসগৃহ দিয়াৰ ব্যৱস্থা আছে বাসগৃহ লাভ কৰা নাই নেকি তেখেতে সেই কথাটো আপুনি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিব চু মোক বাণিজ্যিক বিৰতি লৈছোঁ উভতি আহিম উভতি এই অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি মাজুলীৰ দৃশ্য দেখুৱাইছিলোঁ নগাঁও দেখুৱাইছিলোঁ আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ অন্য প্ৰান্তলৈকে লৈ যাম আজি দেখুৱাম যে উজনিৰ পৰা নামনিলৈকে এটা এটা পৰিয়াল কি ধৰণে চলিছে দৰিদ্ৰ পৰিয়াল এটা কি ধৰণে চলিছে আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কোৱাত ধৰণে পূৰ্বজন্মৰ পাপৰ ফল এইজন আমত তেওঁলোকে ভুগি আছে নেকি লক্ষ্মীকান্ত ডুবে ডাঙৰে আৰু ওচৰলৈকে আহিব বিচাৰিছোঁ চন্দ্ৰমোহন পাটোৱাৰ মন্তব্য আৰু আপোনাৰ প্ৰতিক্ৰিয়া ডেফিনেটলি অধ্যক্ষ মন্ত্ৰী এজনৰ পৰা ইয়াতকৈ আৰু বেছি আশা কৰিব নোৱাৰি তেওঁ অসমৰ যিমান মানে দুখীয়া মানুহ আছে সেই সকলো দুখীয়া মানুহক তেওঁ অপমানিত কৰিছে পাপ পুণ্যত তেওঁ মানে মানুহজনক ভাগ ভাগ কৰিব বিচাৰিছে তাৰমানে আজিৰ যুগত যি ছাইন্সৰ যুগ বিজ্ঞানৰ যুগত যদি তেওঁ এনে কথা পাতে তেওঁ ইমিডিয়েটলি ৰিজাইন দিব লাগে আৰু ৰিজাইন দি তেওঁ কিবা জুঠিকে চাৰ্টিফিকেটখন লৈ ক'ৰবাত গৈ বহিব লাগে তেওঁ ভাল পইচা ইনকম কৰিব পাৰিব গতিকে এনেকুৱা ধৰণৰ তুলুঙা মন্তব্য নহয় এক ধৰণৰ এইটো মই ভাবোঁ যে তেওঁ জানি বুজিয়ে এইখিনি কথা কৈছে যাতে মানুহে ডেভলপমেণ্টৰ কথা নাপাতে মানুহে আজি যিমান মানুহে আজি চৰকাৰী স্কুলত যিবিলাক মানুহে লঞ্জৰ ল'ৰা ছোৱালীক পঢ়াই আছে তেওঁলোক তাৰমানে দুখীয়া মানুহ তাৰ দুখীয়া মানুহ তাৰমানে তেওঁলোকে পাপ কৰিছে গতিকে এইটো কি বুজাইছে তেওঁলোকে কেনেকুৱা ধৰণৰ কথা ক'ব বিচাৰিছে তেওঁলোকে যাতে মানুহে নিজৰ প্ৰাপ্যৰ কথা নাপাতে মানুহে নিবিচাৰে যে মোক চাকৰি লাগে তেনে তেনেকুৱা ধৰণৰ তেওঁ কথা পাতি আছে তেওঁ ইমান দিনৰ পৰা ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ হৈ আছে কিন্তু আজি অসমৰ ইণ্ডাষ্ট্ৰীৰ যি অৱস্থা আজি তেওঁ নিজে নাজানে অসমত কিমান ইণ্ডাষ্ট্ৰী আছে তেওঁ নিজে নাজানে ইণ্ডাষ্ট্ৰীবিলাকত কিমান ভেকেঞ্চি খালী হৈ আছে তেওঁ হয়তো এটা ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰৰ কথা নাজানে যে ইণ্ডাষ্ট্ৰীবিলাক কোনটো ষ্টেণ্ডাৰ্ড চলে আজি তেওঁ আই এছ অ' ষ্টেণ্ডাৰ্ড আই এছ অ' ষ্টেণ্ডাৰ্ড কি হয় তেওঁ যদি সোধা যায় তেওঁ নাজানিব গতিকে এনেকুৱা ধৰণৰ আজি ডেটত তেওঁ এজন ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ অসম এটা পিছপৰা নিচিনা এটা ষ্টেটক তেওঁ আগুৱাই লৈ যাবৰ কাৰণে বহুতখিনি কৰিব পাৰিলেহেঁতেন আৰু নৰ্থ ইষ্টৰ ভিতৰত যিমান ষ্টেট আছে সেই ষ্টেটতকে চবচে এটা মানে ইম্পৰ্টেণ্ট ষ্টেট অসম বুলি ক'ব লাগিব এই অসমখনে যদি তেওঁ যদি কিছুমান যদি তেওঁ ষ্টেপ ল'লেহেঁতেন আজি বহুত মানুহ চাকৰি পালেহেঁতেন সেইবিলাকৰ ওপৰত তেওঁ তেওঁ মন্তব্য নকৰি তেওঁ এনেকুৱা ধৰণৰ মন্তব্য কৰি মানুহখিনিক তেওঁ ভাগ ভাগ কৰিবলৈ চেষ্টা কৰি আছে ধৰ্মৰ ফালে লৈ যাব বিচাৰিছে আৰু তেওঁলোক ধৰ্মৰ ফালে সেইকাৰণে যাব বিচাৰিছে কাৰণ তেওঁলোকৰ বেকত কিছুমান মানুহে তেওঁক ট্ৰেইনিং দি থয় এইবিলাক কথা ক'বৰ কাৰণে যে আপোনালোকে এইবিলাক কথা মাজে মাজে কৈ থাকিব যাতে মানুহে আপোনাৰ ভাল বস্তুবিলাক নুশুধে ডেভেলপমেণ্টৰ কথা নুশুধে গতিকে এনেকুৱা ধৰণৰ মন্তব্যবিলাক কৰি তেওঁৰ মূল্যবৃদ্ধিৰ নিচিনা এটা ডাঙৰ সমস্যা এটা চলি আছে সেই তেনেকুৱা ধৰণৰ ইছ্যুবিলাকক তেওঁলোকে হেৰাই দিব বিচাৰে হেৰুৱাই দিব বিচাৰে যাতে মানুহে তেওঁলোকৰ ডিছকাছ নকৰে আজি মূল্যবৃদ্ধি হৈছে মানুহৰ ওচৰত আজি খাবলৈ পইচা নাই আজি ৰন্ধন গেছৰ দাম এক হাজাৰৰ ওপৰত ক্ৰছ কৰিলে তেওঁলোকে যি উজ্বলা স্কীমত যি তেওঁলোকে ন কোটি তেওঁলোকে চিলিণ্ডাৰ দিছিলে আজি মানুহে এক হাজাৰ কোটিয়েই এক লাখ মানুহেই সেইটো তেওঁলোকে ৰিফিল কৰিব পৰা নাই তাৰমানে এনেকুৱা ধৰণৰ কামবিলাক তেওঁলোকে কৰি আছে য'ত নেকি যিটো নকৰিব লাগে আৰু সেইখিনি কৰিলে সমাজখনৰ লছ আছে চৰকাৰখনৰ লছ আছে

যিমানে অৰুণোদয় আঁচনি লাভ কৰিছে পাপি নেকি সকলো পাপি নেকি নহয় মই আপোনাৰ প্ৰশ্নটো উত্তৰ দিব যোৱাৰ আগতে আইতা এগৰাকীৰ আপোনালোকে মাজুলীৰ পৰা দেখুৱাইছিলে মই জাষ্ট আপোনাৰ তাত সাংবাদিকগৰাকী যদি আছে এইখিনি কথা জানিবৰ কাৰণে মই আপোনাক অনুৰোধ জনাম প্ৰথম আইতাগৰাকীয়ে কৈছিলে যে দৰৱ কিনাৰ কাৰণে পইচা নাই যদি আইতাগৰাকী গৰীবী ৰেখাৰ তলত থাকে তেতিয়াহ'লে প্ৰধানমন্ত্ৰীৰ যিটো জন ঔষধি এটা আঁচনি আছে সেই আঁচনিৰ দিনত প্ৰত্যেক মাহত পোন্ধৰশ টকাকৈ পায় দ্বিতীয়টো তেখেতে কৈছিলে যে তেখেতে খৰিত ভাত ৰান্ধি থকা আমি দেখিছিলো গতিকে দুহেজাৰ চনত আমাৰ প্ৰথমখন আঁচনিয়ে আছিল মহিলাৰ কাৰণে আৰু সেইখনেই আছিল উজলা আঁচনি তেখেতে সেইটো পোৱা নাই নেকি তৃতীয়তে আমি অৰুণোদয়ৰ জৰিয়তে বৃদ্ধ যিবিলাক বৃদ্ধ পেঞ্চন বা তেনেকুৱা আছে গতিকে শেষত মই কম যে হয় বানপানীৰ কাৰণে আমাৰ চাৰিওফালে বানপানী হৈছে এইবাৰ কি হৈছে আমাৰ যোগান মন্ত্ৰীয়ে আশ্বস্ত কৰিছে যে প্ৰায় আমাৰ দুই লাখ পঞ্চাছ হাজাৰ হিতাধিকাৰী আছে দুই কোটি সেই হিতাধিকাৰীবিলাকক এতিয়া ছেপ্তেম্বৰলৈকে পাঁচ কেজিকৈ চাউল দি থকা হৈছে গতিকে আমি মূল্যবৃদ্ধি যেনেকৈ হৈছে বানপানীৰ প্ৰতিও আমাৰ চৰকাৰখন সচেতন যাতে এই এনেকুৱা বিপদৰ সময়ত দুখীয়া মানুহখিনি যাতে বিপদৰ প্ৰভাৱ নোৱাৰে মই জ্যোতিষ নামুলীৰ ওচৰলৈকে আহিছোঁ ডক্টৰ নৱজিত মহন্তই এই প্ৰসংগ উত্থাপন কৰিছিলে মইও জানিব বিচাৰিছিলোঁ আজি যিধৰণে এই আইতাগৰাকী আছে আইতাগৰাকীয়ে এই দৰিদ্ৰ হৈ থকাৰ কাৰণটো কি

আৰু সেইকাৰণে জেংখৰি কাটি ভগা হাত এটাই মাজী দুজনীয়ে জীৱিকা মুঠি যেনে তেনে মিলাই আছোঁ আপুনি নাই পোৱা আই আই ঘৰলৈ পঞ্চায়তলৈ বহুত দিন অহা যোৱা কৰিলোঁ তেতিয়া ক'লে যে আই ডি নম্বৰ নাই আৰু আই ডি নম্বৰটোতো মই বনাই দিব নোৱাৰোঁ সেইকাৰণে আজিকালি মই পঞ্চায়তলৈ মই নেযোৱা হ'লোঁ আপুনি দৰৱৰ বাবে এখন আঁচনি আছে মাহেকত পোন্ধৰশ টকা পাব পাৰে দৰৱ জানে সেই আঁচনিখনৰ মানে মাজতে ফৰ্ম এখন পূৰাবলৈ দিছিলে পঞ্চায়তে তাৰ মই টিকেট এটাও পালোঁ কিন্তু সেই টিকেটটো মই সাত ভাগতে মই যোৰহাটলৈ লৈ গ'লত বোলে আমি এইবিলাক ক'ব নোৱাৰোঁ মুঠতে আমি চিকিৎসা কৰিব লাগে পইচা দিব

আমলা আছে তেখেতসকল ৰাজনৈতিক ৰাজনৈতিকভাৱে তেখেত ৰাজনৈতিক ৰাগীত তেখেতসকল মাতাল হৈ আছে গতিকে তেখেতসকলে কাক কেনেদৰে কথা ক'ব লাগে কাক কেনেদৰে ব্যৱহাৰ কৰিব লাগে সেই নৈতিক জ্ঞানকণ কিন্তু তেখেতসকলৰ এতিয়া নাই মই প্ৰথমে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা কথা অনুৰোধ কৰিম আপুনি বহুত মিটিং মাটাং কৰিছে কিন্তু আপোনালোকে এই মন্ত্ৰীসকলক আপোনালোকে এটা এৱাৰনেছ প্ৰগ্ৰেম কৰক যাতে তেওঁলোকে কাক কেনেদৰে কথা কব লাগে এই কথা কবলৈ তেখেতসকলক শিকাওক নহলে কিন্তু আমাৰ নিচিনা যিসকল দুখীয়া ব্যক্তি আছে যি তেওঁ আমি আজিৰ এই দুখীয়া ব্যক্তিসকলক তুচ্ছ তাৎল্য জ্ঞান কৰি তেওঁ কথা কৈছে অনিল আম্বানীৰ লগত আদানীৰ লগত তুলনা কৰিছে সেইজন ব্যক্তি কিন্তু এই প্ৰত্যুত্তৰ সময়ত কিন্তু পাব সেইবোৰ আমাৰ নিচিনা মানুহৰ হৃদয়ত হৃদয়ত কিন্তু লাগি আছে এইবোৰ কথা আৰু যদি আমি অঁ আমি আমি চহকী হ'লোহেঁতেন কেনেদৰে চহকী হ'লোহেঁতেন যদি বিজেপি আমোলা মন্ত্ৰীৰ আশীৰ্বাদ আমাৰ মূৰাৰ ওপৰত থাকিলেহেঁতেন যদি আমি এটা কামৰ বাবে আমি যদি তেওঁলোকক কমিশ্যন দিব পাৰিলোহেঁতেন এক ৰাতিৰ ভিতৰত আমি ক'ৰ প্ৰতি হ'ব পাৰিলোহেঁতেন কিন্তু সেইকণ সৌভাগ্য আমাৰ নাই যিসকলৰ সেইকণ সৌভাগ্য আছে সেইসকল ধনী হৈছে ইয়াৰ কথা জানিব বিচাৰিম যেনেধৰণে অটল অমৃত তেখেত অটল অমৃত কাৰ্ডটো পোৱা নাই নেকি আৰু পাঁচ কেজিকৈ চাউলটো পোৱা নাই নেকি ঠিক আছে হ'ব মই মই আৰু এটা কথা সুধি দিয়ক আপুনি অটল অমৃত কাৰ্ড আইতাই পাইছেনে পোৱা নাই আৰু পাঁচ কিলোকৈ যে চাউল আছিল সেই চাউল পাইছে নে পোৱা নাই পাঁচ কিলোকৈ চাউল আৰু অটল অমৃতৰ কাৰ্ডখন পাইছেনে পোৱা নাই এটা অটল অমৃতৰ যিখন কাৰ্ড আৰু পাঁচ কেজি চাউল চৰকাৰে দিছে এইখিনি পাইছে এই চাউলকেইটা পাইছো মই অটল অমৃতৰ কাৰ্ডটো পাইছো কাৰ্ডটো পালো কিন্তু মোৰ কাৰ্ডটো একো কাম নহয় বুলি পেলাই মোক ডক্টৰে পঠিয়াই দিলে ডক্টৰে সেইটো কাৰ্ডৰ পৰা আপুনি একো নাপায় একো নাপাওঁ আৰু এই লাইনটো দেখি ঠিক আছে বহুতৰ মাজত এই কথাটো আছে পাঁচ কিলো চাউল পাইছে হয় পাঁচ কিলো চাউল পাইছে কিন্তু অন্য সামগ্ৰীখিনি ক্ৰয় কৰোঁতে যিটো ধনৰ প্ৰয়োজন হৈছে আজি যিটো টক যিখিনি টকাৰ প্ৰয়োজন আছে সেই টকাখিনিৰ অভাৱ অনুভৱ কৰিছে যিধৰণে আইতাগৰাকীয়ে কৈছে উজ্বলা আঁচনিৰ জৰিয়তে চিলিণ্ডাৰটো পাইছে ভাল কথা কিন্তু চিলিণ্ডাৰটোত আজি চিলিণ্ডাৰটোৰ বাবদ এঘাৰশ টকা যে দিবলগীয়া আছে সেই পইচাটো নাই আৰু মানুহ ধনী হৈ গৈছে নে দুখীয়া হৈ গৈছে ক্ৰয় ক্ষমতা হ্ৰাস হৈছে নে বৃদ্ধি হৈছে এই কথাবোৰে স্পষ্ট কৰে চ' বাণিজ্যিক বিৰতি উভতি আহিম উভ দিয়া এই অনুষ্ঠানৰ পৰৱৰ্তী অংশ লৈ আমি কথা পাতি আছোঁ মন্ত্ৰীৰ ধনী দুখীয়াৰ সংজ্ঞা আৰু অসমবাসীৰ ৰাইজ কি ধৰণে চলিছে মই মাজুলীলৈকে গৈছিলোঁ উজনি অসমৰ পৰা এবাৰ মই কিছু নামনি লৈ আহিব বিচাৰিছোঁ গোৱালপাৰা যোগেন সূত্ৰধাৰ উপস্থিত আছে গোৱালপাৰাত মন্ত্ৰীৰ মন্তব্য শুনিছোঁ মই কিছুমানৰ বাবে পুনৰ চন্দ্ৰমোহন পাটোৱাৰীৰ যদি সম্ভৱ হয় এই মুহূৰ্তত মন্তব্যটো দেখুৱাব বিচাৰিছোঁ আপোনালোকেও শুনক মন্ত্ৰীগৰাকীয়ে কি কৈছিল যিসকল দৰিদ্ৰ লোক বিশেষ তেওঁলোকক তাৰ পাছত তাৰ প্ৰতিক্ৰিয়া মই যোগেন সূত্ৰধাৰৰ ওচৰলৈকে যাম বর্তমান জীবন যাপ পুণ্য করলো তার প্রারভ্যতা আমি জিয়া নম বিএ করা মানুষ ভারতবর্ষ দশ কোটি মান আছে কিন্তু মুকেশ আম্বানি আর অনিল আম্বানি এম বিএ তো ইমান ডর হয়ে আৰু এন বি এ পাছ কৰিছে তেওঁলোকৰ তাৰ চাকৰিৰ কাৰণে দৰখাস্ত লয় এম বি এ পাছ কৰি মানুহে লাইন ধৰি আছে দুটা মানুহ মুকেশ আম্বানী আৰু অনিল আম্বানী এই দুটা যে হ'ল বাকী এম বি এবিলাক কিয় নহ'ল কিয় আমি তেওঁলোকৰ পূৰ্বজন্মৰ যিটো কম্পিউটাৰত তেওঁলোকৰ সঞ্চিত তাত পুণ্যৰ ভাগটো বেছি আছিল আৰু সেইকাৰণে বৰ্তমানৰ এই যিটো প্ৰাৰম্ভত তেওঁলোকৰ পুণ্যৰ ভাগটো ইমান বেছি হৈছে তেওঁলোকে আম্বানি পৰিয়াল বুলি আৰু সেনেকুৱা এম জি এ পাঁচটা মানুহে তেওঁলোকৰ সন্মুখত দৰ্খাস্তলৈ গৈ আছে কৈছে চাকৰি নাই এতিয়া যোৱাই কাৰণ কিয় আগতে চলা চিলাক জন্ম কৰিলোঁ সেই জন্মগ্ৰহণৰ সময়ত আমাৰ এই কম্পিউটাৰত তাত পাপৰ ভাগ বেছি আছে তাৰ কাৰণে আমি ফল বহি আছো আৰু নহ'লে তাত যিখিনি পাপ কৰিলোঁ ভগৱানৰ কম্পিউটাৰ সেইখিনি ধৰি থাকিলোঁ যিখিনি পুণ্য কৰিলোঁ সেইখিনি ভগৱানৰ ঘৰৰ কম্পিউটাৰ নধই থাকোঁ গতিকে এয়া আছিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মন্তব্য আপোনালোকে শুনিছে যে পূৰ্বজন্মৰ কিছু পাপ আৰু এই জনমৰ কিছু পাপ এই পাপখিনি এক লগ গৈছে আৰু তাৰপাছত মানুহ দুখীয়া হৈ গৈছে যিসকল এম বি এ আছে যিসকল শিক্ষিত নিবনুৱা আছে তেওঁলোকে সন্মুখত দৰ্খাস্তলৈ বহি আছে তেওঁলোকে একো কৰিব নোৱাৰে কাৰণ তেওঁলোক পাপী পাটোৱাৰী মতে মই যোগেন মোহনৰ ওচৰলৈ যোগেন সূত্ৰধৰ ওচৰলৈকে যাব বিচাৰিছোঁ গোৱালপাৰালৈকে যোগেন সূত্ৰধাৰ আপুনি শুনিছে আৰু গোৱালপাৰাত উপস্থিত আছে সাধাৰণ ৰাইজ কি ধৰণে চলিছে মানুহ অসমবাসী গোৱালপাৰাবাসী এই মুহূৰ্তত ধনী হৈ গৈছে নে দুখীয়া হৈ গৈছে পাপ পাপীৰ সংখ্যা বাঢ়িছে নে পূৰ্বজন্মত বা এইটো জন্মৰ পুণ্য কৰা লোকৰ সংখ্যা বাঢ়িছে কি ধৰণে চলিছে গোৱালপাৰাবাসী সঁচাকৈয়ে শান্তনে এটা কথা স্পষ্ট যে যিখন চৰকাৰে ডিজিটেল ইণ্ডিয়ানৰ কথা কয় যিখন চৰকাৰে সাধাৰণতে ইণ্টাৰনেটৰ কথা কয় যিখন চৰকাৰে টেকন'লজিৰ কথা কয় সেইখন চৰকাৰৰ এশ এগৰাকী মন্ত্ৰী আজি যি এটা বাক্যৱান কৰিছে যে কৰ্মফল পূৰ্বজন্মৰ কৰ্মফলৰ কাৰণে সাধাৰণতে দৰিদ্ৰ লোকসকলে দৰিদ্ৰ হৈ থাকিব আৰু ধনী লোকসকলে ধনী হ'ব এয়া আচলতে এগৰাকী মন্ত্ৰীৰ মতিভ্ৰম হৈছে বুলি আমাৰ গোৱালপাৰা জিলা বিষয়ে ইতিমধ্যে স্পষ্ট উল্লেখ কৰিছে আৰু এইগৰাকী মন্ত্ৰী তেওঁৰ যি ভাষ্য আগবঢ়াইছে এয়া আচলতে কোনো প্ৰতি গ্ৰহণযোগ্য নহয় এয়া সাধাৰণ জনতাৰ লোকসকলৰ ভাষ্য সেয়া সাধাৰণ জনতাৰ অভিযোগ আৰু এই অভিযোগক লৈ কিন্তু ব্যাপক প্ৰতিকাৰ এই চন্দ্ৰ মন্ত্ৰী চন্দ্ৰ মানে এই ভাষ্যৰ বিপৰীতে আৰু ইয়াত দেখিবলৈ পাইছে কিছু ব্যৱসায়ী আছে এই ব্যৱসায়ীসকলৰ সৈতে আমি কথা পাতিবলৈ বিচাৰিম আমাৰ ৰাজ্যখনৰ এগৰাকী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী তেখেতে কৈছে যে যিসকল লোক আছে দৰিদ্ৰ লোক আছে তেওঁলোকে পূৰ্বজন্মৰ কৰ্মফল আৰু বৰ্তমানৰ কৰ্মফল অৰ্থাৎ দুটা জন্মৰ পাপৰ ফলত আচলতে দৰিদ্ৰ লোক হয় দৰিদ্ৰ হৈ আছে আৰু ধনী লোকসকলে হয়তো ধনী হ'ব পাৰে এই কথা হ'ল আপুনি কিমান সন্মত বা কিমান একমত হয় ইমান দিনে শুনিছিলোঁ মানে কৰ্মই বোলে ভাগ্য ত' ইমান দিনেতো সেইটোৱেই শুনিছোঁ তো এতিয়া যদি পূৰ্বজন্মৰ কাৰণে যদি মানুহে সেনেকুৱা হয় আমি বা কি পাপ কৰিলোঁ ইমান দিন যে আমি সেইকাৰণে চাগে দুখীয়া হৈয়ে আছোঁ আৰু তেওঁ চাগে বা কিমান পুণ্য কাম কৰিলে তেওঁ আজি মিনিষ্ট্ৰি হ'লে নহয় জানো তো এতিয়া মানে কথাটো হ'ল কাম কৰিবও নালাগে একচুৱেলি তেওঁৰ মতেতো কাম কৰিবও নালাগে ত' তেওঁৰ মতে পূৰ্বজনৰ মত কি কৰিছে তাৰ ওপৰত ডিপেণ্ড কৰিহে কামটো কৰিব লাগিব এতিয়া যদি পূৰ্বৰ জন্মত ইমান ভাল কাম কৰা নাই তেতিয়াহ'লে এই জন্মত ইমান কাম কৰি একো লাভেই নাই যিসকল দৰিদ্ৰ যুৱক আছে শিক্ষিত যুৱক তেওঁলোকে নেকি হয় নাই নহ'ব তেওঁৰ মতে নহ'ব আৰু মোৰ মতেতো হ'ব লাগে কাৰণ কৰ্মই ভাগ্য যিহেতু যিমান চেষ্টা কৰিব আপুনি যিমান কাম কৰিব সিমানেই আপুনি আগবাঢ়ি যাব তেওঁৰ মতে যদি পূৰ্বৰ জন্মৰ কাৰণে হয় তেতিয়াহ'লে তেওঁলোকে জীৱনত নহয় একো কাৰণ পূৰ্বৰ জন্মত যিমানেই বেয়া কাম নকৰক এই জন্মত যিমানেই ভাল ৰিজাল্ট নকৰক তেওঁ আৰু চাকৰিও নাপায় একো নাপায় সি ৰিক্সা ঠেলাই চলাব লাগিব যেন পাওঁ আচলতে এগৰাকী মন্ত্ৰীৰ ভাষ্য নাই এতিয়া কৈছে যিসকলে শিক্ষিত নিবনুৱা আছে যিসকলে দৰিদ্ৰক এতিয়া তেওঁলোকে ঠেলা বা ৰিক্সা চলাৰ বাবে গত্যন্ত নাই কিয়নো তেওঁলোকে পূৰ্বজন বা এই এই জনৰ যি পাপ কাম কৰিছে তাৰ কাৰণে তেওঁলোকে দৰিদ্ৰ হৈ থাকিব এই মন্ত্ৰীগৰাকীয়ে এই ভাষ্যক নিশ্বাদ কৰিছে ঠিকাৰ দিছে আৰু এগৰাকী যুৱক আছে হেৰি তুমি এই গোটেই দিনটো এনেকুৱা এখন সৰু এখন দোকান দি পেলাই চলাই আছা এই কিমান টকা একদিন ইনকাম হয়

এটা আরো করা নাই হ্যাঁ এই এইগে সাধারণ দুখিয়া লড় এগারি পান তামুলের দান দিয়ে পরিয়াল পহ পাল তেও দুখিয়া এটা এই গাড়ি এতিয়া এটা কব নাকি যে আসলে পাপ কাম করেছে আৰু কিছু লোক আছে এইসকল লোকৰ মাজতে এওঁলোকৰ আচলতে শুনি এওঁলোকৰ মাজত হাঁহি উঠিছে যে আপোনাৰ ওচৰত আহিছো যে আপুনি এতিয়া কাম কৰিছে বিভিন্ন জেগাত কাম কৰিছে কিন্তু পূৰ্বজন্মত কিবা বেয়া কাম কৰিছে নেকি যাৰ ফলত আজি এনেদৰে কাম কৰিব নাই নাই এগৰাকী মন্ত্ৰীয়ে যে এনেদৰে ভাষ্য দিছে যে আপোনালোকে দুখীয়া দুখী হৈ থাকিব কাৰণ কিয় আপোনালোকে বেয়া কাম কৰিছে বুলি কৈছে সঁচা কথাটো কিমান যুক্তিসংগত না মোৰ মাজতো এইটো মানে অযুক্তিকৰ কথা কাৰণ মানুহ কষ্ট কৰিলে তাৰ ফল পাবই কিন্তু পাপ কৰিলে যে ফল পাব সেইটো নহয় নিশ্চয় শস্য পথাৰত থাকিলেতো ধনী হ'বই আৰু বেয়া কাম কৰিলে সি বেয়াহে হ'ব আমি কৰ্ম কৰা মানুহ আপোনালোকে যিধৰণে নেকি নাই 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 মানে যিখিনি মোৰ চলিব মানে কৰাৰ মানে কি হয় সেইখিনি মই মানে নিজৰ কষ্টৰ ওপৰত নিৰ্ভৰ কৰিয়ে মই বেয়া কাম নকৰি চলি আছো আজি ব বজাৰ যে ভয়াৱহ মূল্য বৃদ্ধি হৈছে এইকাৰণে আপোনালোকে চলাত অসুবিধা যথেষ্ট হৈছে নেকি না মূল্য বৃদ্ধি অলপ অসুবিধা হৈছে এতিয়া মানে খেতিয়কৰ মানে পথাৰত মানে খেতি মানে কম পৰিমাণৰ কৰে সেইকাৰণে অলপ মূল্য বৃদ্ধিটো হৈছে আৰু কি নিশ্চয়কৈ এতিয়া দেখিবলৈ মূল্যবিধ যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে আৰু বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে ঠিক আছে যোগেন্দ্ৰ মই আহিম পৰৱৰ্তী সময়ত এতিয়া ৰাইজৰ ভাষ্য ৰাইজৰ ভাষ্য আছিলে এয়া মই ৰূপক দাসৰ ওচৰলৈকে আহিব বিচাৰিছোঁ তাৰপাছত মই পুনৰ যাম অন্য এটা প্ৰান্তলৈকে আমি ঠায়ে ঠায়ে ৰাইজৰ প্ৰতিক্ৰিয়া আপুনি দেখিবলৈ পাইছে ঠিক আছে মন্ত্ৰীৰ কথা ডাঙৰ প্ৰসংগটো হৈছে মন্ত্ৰীয়ে ব্যক্তিগত মন্তব্য কৰে কৰক কিন্তু এগৰাকী দায়িত্বশীল বিভাগত থকা দায়িত্বশীল মন্ত্ৰী গতিকে মন্ত্ৰীয়ে এনে মন্তব্যই কিন্তু ৰাইজক বিপথে পৰিচালিত কৰিব এগৰাকী ব্যক্তিয়ে কৈছে যে আমি কাম বন বাদ দি তেতিয়াহ'লে বহি থাকিব লাগিব নেকি এতিয়া দুখীয়া হৈছে আমি চেষ্টা নকৰিম কঠোৰ পৰিশ্ৰম কৰিছে কিন্তু তাৰ পাছতো অৰ্থনৈতিক অৱস্থা উন্নত হোৱা নাই মানুহৰ এতিয়া চাওক যেতিয়া এজন মন্ত্ৰীক এখন সভালৈ নিমন্ত্ৰণ জনাই যিকোনো এটা অনুষ্ঠান বা প্ৰতিষ্ঠান কালি তেখেতক মাতিছিলে প্ৰজাপতি ব্ৰহ্মকুমাৰী ঈশ্বৰীয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ে যিটো আজাদিকা অমৃত মহোৎসৱ পাতিছিল তাত এটা বাইক ৰেলী হৈছিলে সেই ৰেলীৰ সংক্ৰান্তত তেওঁক মাতিছিলে আৰু সেই সময়তে তেওঁ এই ধৰণৰ বক্তব্যটো ৰাখিছিল এতিয়া মন্ত্ৰীজনে সদায় সেই কথাখিনি মনত ৰাখিব লাগে যে তেওঁ এখন ৰাজ্যক প্ৰতিনিধিত্ব কৰি আছে সেই কথাবিলাক পাহৰি এই ধৰণৰ তুলুঙা মন্তব্য আৰু মই অকল চন্দ্ৰমোহন পাটোৱাৰ ডাঙৰীয়াই কোৱা কথাটোত মই তেখেত তেখেতক বিশেষ দোষ দিব বিচৰা নাই কাৰণ তেওঁলোকৰ যিজন চৰ্দাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেওঁৱে কৈ থৈছিল যে পাপি পাপ কৰিলেহে কেঞ্চাৰ হয় সেইকাৰণে মই এতিয়া সুধিব বিচাৰিছোঁ দুটা কথা আজি মই দেৱজিত দাক সুধিব বিচাৰিছোঁ যে অসমত যে এতিয়া কেইখনমান কেঞ্চাৰ হস্পিটেল আপোনালোকে খুলিলে আৰু কেইখনমান নিৰ্মীয়মান অৱস্থাত আছে তাৰমানে একৈছশ শতিকাত অসমখন নৰক নৰক কৰিব বিচাৰিছে আপোনালোকে এক নম্বৰ প্ৰশ্ন দ্বিতীয় কথা এই চন্দ্ৰমোহন পাটোৱাৰীৰ দৰে এই ধৰণৰ মানুহে যোনে টুইন টাৱাৰৰ কথা কৈছিল এডভানটেজ আছাম পাতি পেলাই যোনে কৈছিল যে জাপানত তেওঁ চাকৰি দিব এই ধৰণৰ কথা কৈছিল আজি কৰোণা মহামাৰীৰ পিছত তেওঁৰ হাতত বহুত সম্ভাৱনা আছিল কাৰণ তেওঁ এজন উদ্যোগ মন্ত্ৰী চৰকাৰী চাকৰি নাই কিন্তু উদ্যোগবিলাকত তেওঁ ব্যক্তিগত অনুষ্ঠানত বা প্ৰতিষ্ঠানত তেওঁ নিবনুৱাক চাকৰি দিয়াব পাৰিলেহেঁতেন কিন্তু সেইখিনি কৰাৰ পৰিৱৰ্তে তেওঁ পাপ পুণ্যৰ কথা কৈছে তেওঁ আজি মধ্যযুগীয় চিন্তা চৰ্চাৰ এই একৈছশ শতিকাত যি অৱকাশ আনিছে তেওঁৰ দৰে সেই চিন্তা ভাৱনা থকা মানুহে একৈছশ শতিকাত বিশ্বায়নৰ যুগত আজি কি ধৰণে অসমখনক আগুৱাই নিব সেই কথাটো এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে আৰু এই মঞ্চৰ পৰা মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জন নাম তেওঁৰ দৰে অপদাৰ্থ মন্ত্ৰীক যাতে শীঘ্ৰেই মন্ত্ৰী সভাৰ পৰা তেওঁক তেওঁক অব্যাহতি দিয়ে তৃতীয় কথা আজি ষোল্ল মে আজি সকলোৱে মনে মনে আছো কিন্তু আজিৰ পৰা সাতটা বছৰ আঠটা বছৰ আগত ষোল্ল মেক কি কৈছিল যে ষোল্ল মেত অসমৰ পৰা সকলো বাংলাদেশী নোহোৱা হব তালি টোপালি লৈ গুচি গুচাই গুচি যাব লাগিব কিন্তু আজিকালি আমি দেখো প্ৰায়ে বিজেপিৰ মুখপাত্ৰ সকলে কয় যে অসমত এইবিলাক মুছলিম মানে বাংলাদেশী আছে অমুক আছে চৈধ্যখন জিলাত তেওঁলোক মেজৰিটি হৈছে এই ধৰণৰ যে অপলাপ বকে আজি আঠটা বছৰতো তেওঁলোকে শেষেই কৰিলে দুই হাজাৰ চৈধ্য চনৰ ষোল্ল মেট্ৰেতো তালি টোপালিলৈ পঠাই দিলে যেনেকৈ ভাৰত বিভাজন হওঁতে পাকিস্তানলৈ তালি টোপালৈ গৈছিল সেইধৰণেতো বাংলাদেশী গুচি গ'ল এতিয়ানো ক'ত বাংলাদেশী আছে আৰু যদি আছে তেওঁলোকক কি কৰিলে কি ব্যৱস্থা কৰিলে সেইখিনি কথাও তেওঁলোকক ক'বলৈ মই আহ্বান জনাইছোঁ আৰু শেষ কথা মই ক'ব বিচাৰিছোঁ এই তেওঁলোকৰ এখন আঁচনি দুহেজাৰ চৈধ্য চনৰ প্ৰধানমন্ত্ৰী উজলা আঁচনি আজি সেইখন বগাহাটীত পৰিণত হৈছে গেছৰ চিলিণ্ডাৰ এটা ফ্ৰী দিলে হয় তাৰপিছত এঘাৰশ টকা কৰিলে নহয় লক্ষ লক্ষ মানুহ যিমান চিলিণ্ডাৰ তেওঁলোকে দিছিল তাৰে নাইণ্টি ফাইভ পাৰ্চেণ্ট চিলিণ্ডাৰ আজি আনি জৰি আছে এই ধৰণৰ কথাবিলাক তেওঁ তেওঁলোকে কি বুলি কব এই ধৰণৰ তেওঁলোকৰ কি মূল্য বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোক চূড়ান্ত ব্যৰ্থ হৈছে তেওঁলোকৰ কোনোবা মুখপাত্ৰই বজাৰলৈ যায় পাইকাৰী বজাৰলৈ যাই পেলাই জিকা বিশ টকা কেজি পাইকাৰী বজাৰত পটল ত্ৰিশ টকা কেজি অমুক বজাৰত ষাঠি টকা আশী টকা সেইটো কেলেই কৰিছে যোগান বিভাগ এটা আছে নহয় সেই মন্ত্ৰীজনে কি কৰিছে যদি মন্ত্ৰীবিলাকৰ কামেই নাই তেওঁলোকে একো কৰিবই নোৱাৰে তেওঁলোকে আমাৰ টেক্স পেয়াৰৰ পইচা আমাৰ ৰাইজৰ টকাবিলাক লৈ তেওঁলোকে এ চি ৰুমত বহি তেওঁলোকে ভোগদান কৰে উভতি আহিছোঁ অনুষ্ঠানৰ শেষ অংশ লৈ মই ডক্টৰ দেৱজিত মহন্তৰ ওচৰলৈকে আহিম তাৰ উপৰি এবাৰ ধুবুৰীলৈ গৈছোঁ সেইবাৰ বাবে চাইডুৰ উপস্থিত আছে চাইদুৰ চাইদুৰ মন্ত্ৰীৰ মন্তব্য ইতিমধ্যে শুনিছোঁ চমু চমুকৈ ৰাইজৰ মন্তব্য ল'ব লাগে যে তেওঁলোক ধনী হৈছে নে দুখীয়া হৈছে মন্ত্ৰীয়ে কৈছে যদি পূৰ্বজন্মত পাপ কৰিছে বা এইটো জন্মত পাপ কৰিছে তেওঁলোক দুখীয়া হৈ আছে সেইবাবে ধনী হ'ব নোৱাৰে আৰু যিসকলে পুণ্য কৰিছে সেইসকল লোকে ধনী হ'ব পাৰিছে সাধাৰণ জনতাই কি কৈছে চমু চমুকৈ হয় হয় শান্তনু মহন্ত উদ্যোগ মন্ত্ৰীগৰাকীয়ে যি আজি মন্তব্য কৰিছে সেই মন্তব্যৰ পিছত সমগ্ৰ ধুবুৰী জুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো ধুবুৰী জিলাখন অতি পিছপৰা জিলা সেইকাৰণে এইসকল ৰাইজে অনুমান কৰিছে বা ধাৰণা কৰিছে যে ধুবুৰীখন অনুন্নত হোৱাৰ কাৰণ কি ধুবুৰীবাসী ৰাইজে পাপ কৰিছে নেকি এনেকুৱা এটা প্ৰশ্নৰ উত্থাপন হৈছে মোৰ লগত এজন অধিবক্তা আছে মই প্ৰথম অধিবক্তাগৰাকীৰ লগত কথা পাতিম উদ্যোগ মন্ত্ৰীগৰাকীয়ে যিধৰণে মন্তব্য কৰিছে সেই মন্তব্যৰ পিছতো সমগ্ৰ ধুবুৰীত প্ৰতিক্ৰিয়া সৃষ্টি সৃষ্টি হৈছে এজন সমাজ সত্ৰজন ব্যক্তি হিচাপে সেই উদ্যোগ মন্ত্ৰীৰ কথাটো কি হিচাপে লৈছে আপুনি চাওক মোৰ প্ৰথম কথা হৈছে যে উদ্যোগ মন্ত্ৰীগৰাকীয়ে যিটো কথা কৈছে সেইটো কথালৈ টক শ্ব' হ'বই নালাগিছিলে তেওঁ যি ধৰণৰ কথা কৈছে এই ধৰণৰ বলিয়াৰ দৰে কথা এই ধৰণৰ কথা আমি বহুত শুনিছোঁ গা সহি গৈছে ইয়াৰ আগতে কামাখ্যা প্ৰসাদ তাছাই কৈছিলে যে পইচা আমি খাবলৈ বাধ্য পইচা আমি খামেই তেখেতে কৈছিলে যে খোৱা সদায় খোৱাৰ কথা ভাবিলেতো খোৱা বস্তুৰ দাম বাঢ়িব আকৌ একেটা দলৰে সাংসদ আপোনাৰ ৰামেশ্বৰ তেলীয়ে কৈছিলে যে কিবা কুঁহিয়াৰৰ পৰা বাঁহৰ পৰা খেৰৰ পৰা তেল উলিয়াব হা তেনেকৈ আৰু অজস্ৰ কথা ৰঞ্জিত দাস ডাঙৰীয়া তেখেতে খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী হৈয়ে কৈছিলে যে নিমখৰ দাম কণ্ট্ৰল কৰিব পাৰিম বাদ বাকী কোনো দাম কণ্ট্ৰল কৰিব নোৱাৰিম আকৌ দিল্লীত তেওঁলোকৰ গুৰু যিজনে বহি আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে কৈছিলে যে ড্ৰেইনৰ পৰা তেওঁ হেনো ৰন্ধন গেছ বাহিৰ কৰিব গতিকে এই চব বলিয়ালি এই চব কোনো ব্যতিক্ৰম নহয় ক্ৰম গতিকে এই চব লৈ কিনে কোনো টকশ্ব' হ'বই নালাগে এইটো প্ৰথম কথা আৰু দ্বিতীয় কথাটো হৈছে যে আমাৰ আমাৰ দেশ আমাৰ ৰাজ্য এক ভয়াৱহ পৰিস্থিতিৰ পিনে গতি কৰিছে আপোনাৰ দেশৰ আমাৰ হেৰি ৰাজ্যৰ যিটো ক্ৰয় ক্ষমতা জনতাৰ যিটো ক্ৰয় ক্ষমতা সমগ্ৰ ভাৰতৰ ভিতৰতে আটাইতকৈ নিম্ন এইটো কোনো মোৰ লেকচাৰ নহয় এইটো এটা ষ্টেটিষ্টিকছৰ কথা ইটছ অন ৰেকৰ্ড আৰু কেইদিনমান আগতে দেখা গৈছে যে কোকৰাঝাৰৰ এগৰাকী মাতৃয়ে তিনিটাকৈ বাচ্ছাক লৈ কিনে বিক্ৰী কৰিবলৈ সাজু হৈছিলে এগৰাকী মাতৃ কি অৱস্থাত পৰিলে নিজৰ বাচ্ছাক বিক্ৰী কৰিবলৈ ওলায় গুৱাহাটী চোৱাইগীৰ কৰ্মচাৰী এজনে ছুইচাইড কৰিছিলে ঘৰত খাব দিব নোৱাৰে তাৰপিছত কেব ড্ৰাইভাৰ এজনে উবেৰ ড্ৰাইভাৰ এজনে ছুইচাইড কৰিছিলে তেওঁৰ কৰ্ম সংস্থাপন নাই ঠিক এই ধৰণৰ অৱস্থাত এই ধৰণৰ বলিয়াৰ দৰে কথা পাগলৰ দৰে কথা কিভাৱে সহ্য হ'ব সেইটোতো সকলৰ বাবে অনুমেয় আৰু তৃতীয় কথাটো হৈছে যে ধন্যবাদ জ্ঞাপন কৰিছোঁ চাইদুৰ ৰহমান ডুবৰীতো একেই প্ৰতিক্ৰিয়া আহিছে ধুবুৰীৰ পৰা একেই প্ৰতিক্ৰিয়া মই ডক্টৰ দেৱজিত মহন্ত আপোনাৰ ওচৰলৈকে আহিছোঁ হয় বহুখিনি প্ৰতিক্ৰিয়া আহিছে মই খুব চমুকৈ কৈছোঁ প্ৰথম কথা মাজুলীৰ ডেকা যুৱকজনে কৈছিলে যে চৰকাৰৰ বিজেপিৰ আশীৰ্বাদ নহ'লে আজিৰ দিনত ধনী হোৱা বা চাকৰি এটা পোৱাটো সম্ভৱপৰ নহয় হয়তো এইটো কথা সামাজিক মাধ্যমত খুব চৰ্চিত হৈছিল আজি কিছুদিন আগত বাইছ হাজাৰ নশ আঠাপন্নগৰাকী যি চাকৰি প্ৰাপ্ত হ'ল সেই ক্ষেত্ৰত কিন্তু আমি নিজেই দেখিছিলোঁ কোনো এটকা নিদিয়াকৈ চাকৰিটো হৈছে গতিকে চৰকাৰৰ ওপৰত বিশ্বাস ৰাখক চৰকাৰে কোনো ধৰণৰ বেয়া কাম নকৰে তৃতীয়তে আইতাগৰাকীয়ে কৈছিলে আই ডি নম্বৰটো পোৱা নাই হয়তো বহু ক্ষেত্ৰত চাই থকা দৰ্শকখিনি এইটো নাজানিব পাৰে যে এইটো সৰ্বসাধাৰণৰ দুখীয়া মানুহৰ লগত জড়িত তাৰমানে তেখেতে ঘৰৰ কাৰণে এপ্লাই কৰিলে সেই এপ্লাইৰ বিপৰীতে এটা নম্বৰ দিয়ে তাৰমানে কি হয় যিমানকেইটা ঘৰৰ আৱণ্টন দিয়ে সেই আৱণ্টিত ঘৰকেইটা এলটমেণ্ট নোহোৱালৈকে নতুন আইডি নম্বৰটো নিদিয়ে গতিকে মই আইতাগৰাকীক জনাওঁ যে নতুন ঘৰৰ যেতিয়া এলটমেণ্ট দিব তেখেতে আই ডি নম্বৰটো পাব তৃতীয়তে মোৰ সতীৰ্থ ৰূপক শৰ্মা ডাঙৰীয়াই এটা কথা কৈছিলে যে এডভানটেজ আছাম আৰু যি আমাৰ হৰিশংকৰ ব্ৰহ্মা মানে খিলঞ্জীয়াৰ ফালে গৈছে সংখ্যালঘু অধ্যাহিত হ'বলৈ গৈ আছে এই ক্ষেত্ৰত মই ক'ম যে এডভানটেজ আছাম যেতিয়া হৈছিলে তাৰে প্ৰতিশ্ৰুতিত আপুনি যদি চা আজি সাতখন যি কেঞ্চাৰ হস্পিটেল হ'বলৈ গৈ আছে আছে তাৰে কিন্তু এইটো আউটকাম হয় আনকি যি উচ্চতম ন্যায়ালয়ৰ যি ন্যায়াধীশ হৰিশংকৰ ব্ৰহ্ম দুহেজাৰ সোতৰ চনত তেখেতেই প্ৰতিবেদন দিছিলে যিটো চৰকাৰে প্ৰতিবেদন নহয় এটা প্ৰতি কমিটি গঠন কৰি দিছিলে তেখেতে কৈছিলে যে চৌত্ৰিছখন জিলাৰ ভিতৰত এঘাৰখন জিলাই যি আগতে সংখ্যালঘু আছিলে সংখ্যাগৰিষ্ঠ হ'বলৈ গৈ আছে গতিকে আমি সেইকাৰণে এইবাৰ নিৰ্বাচনত কৈছিলোঁ যে আমি আমি কোনো আমাৰ যিখিনি খিলঞ্জীয়া মানুহ তেখেতসকলৰ বিৰোধিতা নহয় যি বংগমূলীয়া আগ্ৰহণ হৈছে তেখেতসকলৰ কিন্তু আমি বিৰোধিতা হয় দ্বিতীয়তে মই শেষত কথা এটা ক'ম যে চৰকাৰে মূল্যবৃদ্ধি যিটো কৈছে মই ক'বলৈ যোৱা নাই যে মূল্যবৃদ্ধি হোৱা নাই কিন্তু এই ক্ষেত্ৰত কি হয় চৰকাৰে কি কৰিব পাৰে মূল্য বৃদ্ধি হৈছে তেতিয়াহ'লে চৰকাৰে কম বেছি দাম হ'লে বেছি দামত কিনি আনি জনসাধাৰণক কম দামত দিব লাগিব যিহেতু চৰকাৰে জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত জন এখন চৰকাৰ চৰকাৰে আশা সংখ্যা প্ৰতিফলিত কৰিব লাগিব তাৰ কাৰণে দিব লাগিব কিন্তু এইটো পাৰ্মানেণ্ট সমাধান নহয় আৰু হয়তো কৰটো কমাই দিব পাৰে এই দুটা হয়তো চৰকাৰৰ হাতত থাকে আৰু যদি চিণ্ডিকেট সেইটো চিণ্ডিকেট শব্দটো কয় সেইটো নোহোৱা কৰিব লাগিব কিন্তু এটা কথা ঠিক আমি যদি এই সমস্যাটো সমাধান কৰিবলগা হয় তেতিয়াহ'লে আমি উৎপাদনমুখী হ'ব লাগিব এই ক্ষেত্ৰত কিন্তু চৰকাৰে খুব চমুকৈ মই কওঁ আপুনি আজি চাওক আপোনালোকৰ এই সংবাদ মাধ্যমত আমি দেখিছিলোঁ বৰপেটাত পাঁচ হাজাৰ লিটাৰ দৈনিক গাখীৰ উৎপাদন হয় ঠিক তেনেকৈ আপুনি নলবাৰী মৰিগাঁও নগাঁও এইবিলাক চাওক মৎস্য উদ্বাদনৰ সম্ভাৱনা হৈছে আপুনি আজি লখিমপুৰ তিতাবৰ তালৈকে যাওক ধানৰ উৎপাদন হৈছে গতিকে এটা যেনেকৈ আমি গুৰুত্ব গৰু খুঁটি প্ৰকল্প এটা মাইলৰ খুঁটি হিচাপে ভাবোঁ প্ৰত্যেকখন জিলাতে চৰকাৰৰ এটা ইচ্ছা আছে যে প্ৰত্যেকখন জিলাতে এখনকৈ গৰু খুঁটি প্ৰকল্প হওক আৰু এইটো আমি সকলোৱে মিলি কৰিম আৰু সেইকাৰণে মই শেষ বাক্য হিচাপে ক'ম যে চৰকাৰ আপোনালোকৰ পৰা বেলেগ এটা সংস্থা নহয় চৰকাৰ আপোনালোকৰ মাজৰে এটা অংশ আৰু আপোনালোকৰ অভাৱ অভিযোগ পূৰণ কৰাৰ কাৰণে আমাৰ চৰকাৰ কিন্তু সদায় দায়বদ্ধ ঠিক আছে গতিকে কষ্ট কৰিলে কষ্ট কৰিলে কিন্তু আৰ্থিকভাৱে স্বচ্ছল হ'ব পাৰিব দীঘলী হ'ব পাৰিব মন্ত্ৰী পাটোৱাৰী কোৱাৰ দৰে নহয় কথাটো লক্ষ্মীকান্ত দেৱে শেষৰটো মন্তব্য নহয় মন্ত্ৰীজনৰ বিষয়ে আৰু ক'বলগীয়া নাই তেওঁ এজন মই প্ৰথমতে ক'লোঁ অধ্যক্ষ এজন মন্ত্ৰী তেওঁ আৰু তেওঁৰ যি বক্তব্য সেই বক্তব্য তেওঁ ইমিডিয়েটলি তেওঁ ৰিজাইন দিব লাগে মুখ্যমন্ত্ৰীয়ে তেওঁক ইমিডিয়েটলি তেওঁৰ ওপৰত একশ্যন ল'ব লাগে আৰু তেওঁক এটা জ্যোতিষী য'ত পঢ়িবলৈ পঠিয়াব লাগে তাতে তেওঁ পঢ়ি লৈ তেওঁ চাৰ্টিফিকেট লৈ তেওঁ সেই কামটো কৰিব লাগে এনেকুৱা এনেকুৱা ধৰণৰ এজন ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ হয় এনেকুৱা ধৰণৰ কথা ক'ব নালাগে নাম্বাৰ ওৱান নাম্বাৰ টু বিজেপিৰ প্ৰৱক্তাগৰাকীয়ে কৈছে কেনেকৈ আপোনাৰ মূল্যবৃদ্ধি কমাব পাৰি আচলতে তেওঁ মেইন কথাখিনি নক'লে দুটা বস্তু আছে এটা প্ৰডাকশ্যন কষ্ট আৰু এটা আপোনাৰ ট্ৰান্সপৰ্টেশ্যন কষ্ট আজি দুহেজাৰ তেৰ চৈধ্য চন যি আপোনাৰ পেট্ৰল ডিজেলৰ এক্সাইজ ডিউটি আছিলে চাৰে ন টকা আছিলে আজি তেওঁলোকে এই বত্ৰিছ তেত্ৰিছ টকালৈ লৈ গ'ল গতিকে কিমান পাৰ্চেণ্ট তিনিশ চাৰিশ পাৰ্চেণ্ট তেওঁলোকে এক্সাইজ ডিউটি চেণ্ট্ৰেল গভমেণ্টে বঢ়াইছে গতিকে আজি চেণ্ট্ৰেল গভমেণ্টৰ তেওঁলোকৰ চৰকাৰ ষ্টেট গভমেণ্টৰ তেওঁলোকৰ চৰকাৰ গতিকে ডাবল ইঞ্জিন ট্ৰিপল ইঞ্জিন চৰকাৰ চলি আছে গতিকে সেই কাম তেওঁলোকে কৰিব লাগিব যেতিয়ালৈকে সেই টেক্সটো তেওঁলোকে নকমায় তেতিয়ালৈকে বস্তুৰ দাম নকমে নাম্বাৰ ওৱান নাম্বাৰ টু প্ৰডাকশ্যনটো বঢ়াব লাগিব আজি প্ৰডাকশ্যন তেওঁলোকে গৰু খুটি প্ৰকল্প কথা পাতি আছে কিন্তু বাৰে বাৰে তেওঁলোকে এই গৰু খুঁটিৰ প্ৰকল্প তেওঁলোকে লৈ আনে কিন্তু অসমত চাৰে তিনি কোটি জনসংখ্যা আছে এই চাৰে তিনি কোটি জনসংখ্যাৰ মাজত তেওঁলোকে দুহেজাৰ ষোল্ল চনৰ যি তেওঁলোকৰ ভিজন ডকুমেণ্ট সেই ভিজন ডকুমেণ্টত তেওঁলোকে নিজেই মেনচন কৰিছিলে যে নাইণ্টি ছিক্স পাৰ্চেণ্ট মাটিত জলসিঞ্চনৰ ব্যৱস্থা নাই গতিকে জলসিঞ্চনৰ ব্যৱস্থা আপোনালোকে নাইণ্টি ছিক্স পাৰ্চেণ্টৰ পৰা আজি তেওঁলোকে কিমান আনিলে নাইণ্টি ফাইভ হ'ল নে নাইণ্টি ফ'ৰ হ'ল ডাটা দিব লাগে বিজেপিৰ কোনো মানুহে ডাটা ওপৰত কথা নাপাতে সেইটো এটা বিৰাট ডাঙৰ প্ৰবেশত বহুত ইউথ আছে উজনিৰ পৰা নামনিলৈকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী যি পাপ পুণ্যৰ ধনী দুখীয়াৰ সংজ্ঞা সেই সংজ্ঞাক লৈ ৰাইজে যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এই কথাটো কেতিয়াও মানি লব নোৱাৰে বুলি কৈছে যে পাপ কাম কৰিলে দুখীয়া হৈ থাকিব সেইসকল লোক তেনেহলে কাম বন কৰিব নালাগে ঘৰত বহি থাকক যদিহে তেওঁলোকে দুখিয়া বলি ভাবিছে পাপী পাপি ভাবিছে ভাবি সেই ধরনের প্রতিক্রিয়া ব্যক্ত করেছে গতি এই ধরনের মন্তব্য মুখমন্ত্রীগ কি ধরনের গ্রহণ করে সেয়া লক্ষণীয় হবো ইয়ারে আজ সবিয়রপা শান্তনু মন্ত বিদায় লো ধন্যবাদ